Namaskar bondhu bandhabi hokol moi gayatri bora youtube channel or aneti notun video lo apnalokok punar ebar swagatam janaisu bondhu bandhabi hokol amar aji hoise 20 tarikh 20 november amar 19 november jua kali amar jikhon azad husain sarar encounter natok asile heikhon itimoddhe kali prodorshito hoi gol aru aji ase dr Mridul Harma sir, Monkey Man. Aro itya Monkey Man or ei phale amar makeup soli ase. Tam duta gati makeup soli ase. Aro moi e Monkey Man natok khonot mane kahini kenekua ba kene dhoronor hobo moi amar je hokol hilpi ase hilpi hokolor pra অকনমান আপোনালোকক জনাই দিম আৰু মই ভিডিও অলপ আপোনালোক দেখাবলৈ চেষ্টা কৰিম ইফালে আপোনাৰ মংগী বেনাৰ ৰুলু কি আমাৰ হাতিমে স্যার হয় অ নমস্কাৰ মই বাকে বাকে মানে মেকআপ হৈছে নেকি অ মেকআপ কৰিছো ক্লিয়াৰ নে আৰু আছে এ মেকআপ বা ক্লিয়াৰ ক্লিয়াৰ আমি ইফালে হলে বিয়া ধুনিয়া দেখিব ইফালে হ'ব অ মেকআপ তো দিয়া ফুটি উঠিব এফালে মই মেকআপ প্ৰায় ক্লিয়াৰ Pakai, hai, mau pakai soito tuh vino kuri su. Ini natok konor, mana tim tuh kenapa? Ini natok kor tim tuh mana ini kuah? Eta biotik sarthor karone, etia ezon kalpuni, mana ezon gundai, ezon monkey, mana monkey man, তেল এটা পৰিয়াল সম্পূৰ্ণ হেক কৈ দে সম্পত্তি লুভত ওটিয়ে এখন সামাজিক নাটকে সামাজিক না আমাৰ এবিলাক চলি থাকে পৰিস্থিতি চলি থকা ইয়াত হৈছে আমি কাপোৰ এখন দি কৰিছো আনে কৰিছে কাপোৰখন এটাকে কৰিছে আৰু এনেকৈ কৰিছে আমি কালি আৰত লাখি ৰাখি লোকৰ সম্পত্তি কেনে কৈ গাহ কৰে মনে জি এক জোৱাইকে তাৰে এটা চৈত্র আমাৰ এই নাটকখনৰ যোগেদি ফুটি উঠিছে আৰু দেখাব বিচাৰিবা আৰু এই ভিডিঅটোৰ জৰিয়তে সম্পূৰ্ণ দেখুৱা সম্ভৱ নহয় মই হেকাৰ কাহিনীটো থলমলকৈ কবৰ কাৰণে জনাইছিলোঁ শুভেচ্ছা থাকিল মই মোৰ আজি যেহেতু নাই মই অলক আজি একদম সম্পূৰ্ণ চাম আৰু বিয়া ধুনীয়াকৈ চাম ঠিক আছে মই অন্য চৈত্রত অন্য লগ ধৰগৈ আৰু ইতিমধ্যে আমাৰ বিজুদা আমাৰ হাই কি হয় আজি কি হৈছে কৈ দিয়ক আজি ৰণ চৰিত্ৰ অভিনয় হৈছে কালি একদম বিৰাট ধুনীয়া কমেডি চৰিত্ৰ কমেডি হয় সিৰিয়াস আগতে তো আগৰ ভিডিঅটো ইতিমধ্যে কোৱা হৈছে আমাৰ পাপুদা আজি কি মই আজি এটা দেউ বিয়াৰ পুৰোহিত বিয়াৰ পুৰোহিত হ'ব দেই পাইলে মই অকণমান অকণমান চিন দেখুৱাই দিম ঠিক আছে শুভেচ্ছা থাকিলে সকলোলৈকে ঠিক আছে আকৌ লগ পাই আছো আৰু আছে মোৰ লগত আমাৰ মংগী বেনাৰ ডাইলগ দিব মুখ্য চৰিত্ৰত অভিনয় কৰা এজন অন্য এটা কেৰেক্টাৰ কি হৈছে আপোনাৰ মংগী বেনখনৰ আমাৰ মংগী বেনখনৰ কাহিনীটো মানে থুলমুলকৈ জনাই দিব থুলমুলকৈ জনাই দিলে সাসপেন্স নাথাকিব দেখো নাথাকিব যে দর্শকেতো দেখিবলৈ নাপায় কিছুমান আহিবলৈ নোপোৱা মানুহ আছে ন কাহিনীটো মংকি মানটো মোটামুটি এখন সাসপেন্স নাটকে হয় এটা ধুনীয়া একেবাৰে নাটকৰ শেষৰ দৃশ্যলৈকে সাসপেন্স থাকি যায় গতিকে দর্শক মানে প্ৰায় ৰৈ থাকে কি হ'ব শেষ সময়ত মাজতে ভাবে এটা হ'ব আকৌ দেখে মাজত আকৌ বদলি হৈ যায় লাষ্ট টাইমত আৰু ফিনিশিঙৰ বাস আধা দুই মিনিটৰ আগত তাৰ ৰিজাল্ট ওলাই আচল ঘটনাটো কি মানে একদম ভণ্টিজনী পাগলী হৈ গ'ল তই সবে মোক অকলশৰীয়া কৈ কিয় কৈছ হা মই কেনেকৈ জীয়াই থাকিম এয়া অলপ অলপ কৈছে গোটেইখিনিতো দেখুওৱা সম্ভৱ নহয় যিমান পাৰোঁ মই আপোনালোকক সৰু সৰুকৈ দেখুৱাই যাম আৰু অন্য চৰিত্ৰক লগ ক'বলৈ গৈ আছোঁ
এটা ধুনিয়া লাগিছে দে মঙ্কি মেনৰ মুখ্য চৰিত্ৰ মানে কি লছে কব ভিডিও ভিডিও ব্লগৰ কাৰণে আপোনাৰ কি আৰু এই মাৰ্ডিপেন কুমাৰ বৰুৱা স্যার কি আৰু আপোনাৰ পুনৰ কোৱা কি কৈ দিব মই আজি মঙ্কি মেন নাটকখনত আপোনাৰ বাসিজ্য চৰিত্ৰটো অভিনয় কৰিম বাসিজ্য এৰা একদম মুখ্য চৰিত্ৰ ডায়লগ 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 নিবাৰ কৈ দিব দাদা আপুনি হৈছে বৰুৱা ইণ্ডাষ্ট্ৰীৰ একমাত্ৰ পুত্ৰ সন্তান গতিকে আপোনাৰ বিয়াখন এই চহৰত হৈ যোৱা আনান বিয়াবোৰতকৈ জাকত জিলিকা হ'বই লাগিব নহ'লে দেউতাৰ সন্মানী থাকিব ক'ত তাৰোপৰি তেওঁলোকৰ ঘৰত যদি অসুবিধা হয় তেন্তে এই চহৰতো বিবাহ ভৱনৰ ভাৱ নাই ডাইলগ উল্টা পুল্টা হ'ব শুভেচ্ছা জনালোঁ আগতীয়াকৈ যিহেতু মোৰ এখনত নাই মই সকলোকে আজি শুভেচ্ছা দিবৰ কাৰণে এবাৰ আহিছোঁ আমাৰ মোক বিশেষকৈ নাটক কৰিবলৈ শিকোৱা মঞ্চ নাটক সকলোখিনি শিকোৱা মই এই ছাৰৰ পৰাই পোৱা বুলি ক'ব লাগিব একদম মোৰ গুৰু আৰু এইখিনি আপোনাৰ আজি মঙ্কি মেনৰ চৰিত্ৰ কি কৈ দিব মই বিকাশ বৰুৱাৰ চৰিত্ৰটোত অভিনয় কৰিম গতিকে মই গায়ত্ৰীৰ ইয়াত ক'বলৈ পৰা মই সঁচাকৈ ভাল পাইছোঁ কাৰণ আজি বিকাশ বৰুৱাৰ চৰিত্ৰ সংলাপ মানে আচলতে যিটো আধুনিক আভিজাত্য যিটো প্ৰদৰ্শন হয় সেই কথাখিনিকে দেখুৱাবলৈ বিচৰা হৈছে আৰু তাত এটা আপোনাৰ অনুভৱ কেনেকুৱা মানে এই বয়সত আপুনি ইমান ধুনীয়া এখন নাটক কৰিবলৈ পাইছে মানে আমাৰ নিচিনা মানুহবিলাকৰ লগত সৰু সৰু মানুহবিলাকৰ লগত সৰু সৰু মানে আচলতে সেইটোৱে আচল কথা নতুন নতুন মানুহখিনিৰ লগত কৰিবলৈ পাইছে মই আচলতে নিজেই নিজতকৈ সৰু বয়সত সৰু মানুহৰ লগত কাম কৰি ভাল পাওঁ নিজকে ডেকা ডেকা অনুভৱ কৰোঁ সেইকাৰণেই আছোঁ আৰু ভাল লাগিছে বহুত নতুন নতুন মানুহ লগ পাইছোঁ সঁচাকৈ ভাল লাগিছে ডাইলগ বাৰু ক'ব নালাগে এতিয়া ন ঠিক আছে শুভেচ্ছা দিলোঁ ধন্যবাদ আৰু লগ পাই আছোঁ মঙ্কি মেনৰ আপোনাৰ চৰিত্ৰটো কি বুলি কৈছিলে মোৰ বিকাশ বৰুৱা বিকাশ বৰুৱাৰ যি হ'ব একমাত্ৰ কন্যা কি হ'ব লিজা লিজা অনুভৱ কেনেকুৱা দুইখন নাটকৰ একদম মেইন মেইন ৰোল কৰিবলৈ পাইছে মানে বিৰাট ধুনীয়া অভিনয় কৰিছে অনুভৱ কৈ দিয়ক অনুভৱ বুলি ক'বলৈ গ'লে আচলতে নাটকটো খুব ভালেই পাওঁ সেই হিচাপে খুব ভাল লাগিছে আৰু কিন্তু নাটক কৰিবলৈ আহিছোঁ যদিও নাটকৰ কোনো ব্যাকৰণ নজনাকৈ নাটক কৰিবলৈ আহিছোঁ আৰু নতুন নতুন কথা শিকিছোঁ নতুন নতুন মানুহ লগ পাইছোঁ আৰু আমাৰ পৰিচালক মহোদয়সকলৰ পৰাও আমি বহু নজনা কথা শিকিছোঁ ভাল লাগিছে আৰু এইখন এখন সুকীয়া জগত মানে আমাৰ যি আমি বাস্তৱ জীৱনত আমি যি সমস্যাৰ মাজত জড়িত হৈ থাকোঁ প্ৰতিদিনে তাৰ পৰা আঁতৰি আহি এখন এখন মানে বেলেগ ধৰণৰ জগত আৰু একদম জীয়াই থকাৰ এটা মানে পূৰা সুকীয়া মাদকতা আছে লগতে মানে জীয়াই থাকিবলৈ অত্যাধিক প্ৰেৰণা পোৱা এটা মানে জগত আৰু সেইকাৰণে ভাল লাগে সেইকাৰণে আহিছোঁ আৰু কালি মই ৰাণু চৰিত্ৰত অভিনয় কৰি গ'লোঁ আজি লিজা চৰিত্ৰটি অভিনয় কৰিম কিমানখিনি দৰ্শকক দিব পাৰোঁ সেয়া ভগৱানৰ ওপৰত নিৰ্ভৰ কৰিছোঁ তেখেতে যদি সহায় কৰে নটৰাজেও যদি আমাক সহায় কৰে নিশ্চয় আমি পাৰিম বুলি ভাবিছোঁ আৰু মনতো অলপ দৃঢ় বিশ্বাস বান্ধি ৰাখিছোঁ যাতে ৰাইজে ভাল পোৱাকৈ যাতে কিবা এটা দিব পাৰোঁ বাকী ইমানে আৰু মানে আমাৰ সংলাপ এটা কৈ দিয়ক সংলাপ যিহেতু মই মঞ্চত গোটেই ভিডিঅ'খিনি মানুহক দৰ্শকক দেখুৱাবলৈ সমৰ্থ নহ'ম মানে কম সময়ৰ ভিতৰতে ভিডিঅ'খিনি কৰিব লাগিব সেইকাৰণে চুটিকে এটা সংলাপ একেবাৰে শেষৰ মোৰ মানে একেবাৰে শেষৰ সংলাপটোৱে কৈ দিছোঁ দেই তুমিতো ক্ষমাৰ যোগ্য হ'বই নোৱাৰা প্ৰাচুৰ্য তুমি মানুহ নহয় তুমি মানুহৰ তেজ পি পি খোৱা এটা তেজ পিয়া মানুহ মানে এনেকুৱা হয় যেতিয়া মেকআপত থকা হয় সম্পূৰ্ণ মানে অট'মেটিক শক্তি আহি যায় ইমান ধুনীয়া অভিনয় কৰিছে শুভেচ্ছা জনালোঁ দেই মই আৰু যাওঁ আমাৰ চেনেলটো দীঘায়ু হওক ছাবস্ক্ৰাইবাৰ বাঢ়ক আৰু এই চেনেলটো ছাবস্ক্ৰাইব কৰিব থেংক ইউ থেংক ইউ ধন্যবাদ আৰু লগ পাই আছোঁ মৃদুল থাকক ওপৰত ন বন্ধু বান্ধৱীসকল যিহেতু মই কৈছোৱেই মঙ্কি মেন নাটকখনৰ পৰিচালক হৈছে ডাক্তৰ মৃদুল শৰ্মা ছাৰ আৰু এয়া মোৰ কাষত আছে মৃদুল শৰ্মা ছাৰ আৰু ছাৰক মানে বহুত বহুত ধন্যবাদ জনাইছোঁ ইমান দূৰৰ পৰা আহি আমাক ইমান এখন ধুনীয়া আৰু মানে নাটক আমাক উপহাৰ দিছে লগতে আপোনাৰ পৰা শিকিব পাৰিছোঁ যিহেতু আপুনি নাটকখনৰ বিষয়ে কি ক'ব কেনেকুৱা ধৰণৰ নাটক বা কেনেকুৱা ধৰণৰ কাহিনী আপুনি তাত সংযোগ কৰিছে অকণমান দৰ্শকসকলেও জানিব কৈ দিয়ক ছাৰ নাটক মোৰ নাটকৰ নামটো মঙ্কি মেন
মন্ত্ৰীমান মানে বুজি পাইছে আৰু বান্দৰ মানৱ নহয় জানো আচলতে বান্দৰ মানৱ বুলি পৃথিৱীত একো বস্তু নাই কিন্তু আমাৰ মানসিকতা মানুহৰ কিছুমান মানসিকতা মেণ্টেলিটি যি মেণ্টেলিটি আমি হিউমেনৰ পৰা হেৰাই গৈ পিনে কুকুৰ চেনেলে গুচি গৈছোঁ বুজিছানে কুকুৰ চেনেলে যোৱাৰ সেইটো এটা আমি চাইড দেখুৱাইছোঁ যে আমি আমাৰ হিউমেনিটি হেৰুৱাই আজি কুকুৰ চেনেলে গৈছোঁ গতিকে আমি মংকি মেন হিচাপে দেখিছিলোঁ মংকি বান্দৰ মানৱ সংমিশ্ৰণ কৰিছোঁ আৰু দ্বিতীয়তে মানে আমাৰ অন্ধবিশ্বাসৰ খুব এটা কৰালত আমিও আজি মুক্ত হ'ব পৰা নাই গতিকে সেই অন্ধবিশ্বাস যে বস্তুটো একো নাই বাস্তৱত যে সেয়া মিছা কথা নাই তাক প্ৰকাশ কৰিব বিচাৰিছোঁ সমাজৰ আগত আৰু এই অন্ধবিশ্বাসৰ অন্তৰালত আঁৰত এক শ্ৰেণীৰ সুবিধা বিশেষ মানুহে এই সুবিধাখিনি লৈ সমাজখনত বিশেষভাৱে ক্ষতিসাধন কৰি আছে গতিকে এই শ্ৰেণীৰ মানুহক সতৰ্ক কৰি দিবৰ বাবে বা তেনে শ্ৰেণীৰ মানুহৰ পৰা আমি সমাজখনক সজাগ কৰিব পৰাৰ উদ্দেশ্যটো হৈছে মোৰ নাটক মন্ত্ৰীবেন আপোনালোকে চাওক ৰাঙলী ভাল বিৰাট ভাল সাংঘাতিক ভাল মানে ভাবিব নোৱাৰি মই আগতেও এবাৰ কৈছিলোঁ যে বোকাত পদুম ফুলে সঁচাকৈয়ে ৰাঙলীহেন অৰণ্য অপক্ষ অৰণ্যৰ মাজত মোৰ সৌভাগ্য নহ'ল যিহেতু আপোনাৰ নাটখনত এৰুল কৰিবলৈ নাপালা একদম মই মানে দুখিত আৰু দেই সেইকাৰণে কিন্তু কথা দিছোঁ নেক্সট যদি ভৱিষ্যতে যদি এওঁ খুব সুন্দৰ অভিনয় কৰিছে কালি খুবেই সুন্দৰ অভিনয় কৰিছে গতিকে নেক্সট যদি মোৰো সৌভাগ্য হয় ইয়াত নাটক কৰাৰ মই খুব সুন্দৰ এটা ট্ৰেজেডি প্লাছ মানে খুব গাম্ভীৰ্যপূৰ্ণ ট্ৰেজেডি এটা খুব ছিৰিয়াছ কেৰেক্টাৰ এওঁতে কৰাম বুলি প্ৰতিশ্ৰুতি দিছোঁ যদিহে সুবিধা পাওঁ যদি মানে অনাগত দিনত আকৌ কৰিবলগীয়া হয় নিশ্চয় কৰিম বহুত বহুত ধন্যবাদ ছাৰ আপুনি ইমান মানে আমাক আমাকো মৰম দিছে মানে ধন্যবাদ আৰু মোৰ চেনেলক যোগেদি আপোনালৈ এওঁৰ চেনেলটো প্ৰেছক্ৰাইব কৰা শ্বেয়াৰ কৰা যাতে ভাল ভাল ব্লগ নেক্সট ভিডিঅ'বোৰ পাই থাকা আৰু এটা কিন্তু এয়াৰ ডেঞ্জাৰাছ বস্তু কেইটামান আছে গাহৰি পোৱালি সাৱধান কামুৰিব কিন্তু সাৱধান ফাৰ্ম কেনেকুৱা চলি আছে ফাৰ্ম এনেইতো ভালেই কিন্তু এতিয়া গাহৰি বজাৰখন অকণমান বেলেগ হৈ গৈছে কষ্ট হৈছে তথাপিতো চলাই নি আছোঁ মানে প্ৰত্যেকটো কামত হৰা জিকা থাকে আৰু কষ্টটো থাকে কষ্টৰ ফল মিঠা বা ধৈৰ্যৰ ফল মিঠা বুলি কয় সেই ৰৈ আছোঁ ধন্যবাদ ছাৰ বহুত বহুত ধন্যবাদ মই অন্য চৰিত্ৰক লগ পাওঁগৈ আৰু এটা বিৰাট ডাঙৰ বৈশিষ্ট্য আছে ক'ব নাপাই কৈ দিছোঁ চেনেলটোত এই চুলিকেইডাল কেতিয়াবা লক্ষ্য কৰিবচোন ৰাইজ দেখুৱাবলৈ ৰিকুৱেষ্ট কৰক মোৰ মোৰ চুলি চাব কৈছে আপোনালোকে ৰিকুৱেষ্ট কৰক চালেহে মানে মই এতিয়া এইটো হেৰিত ছাৰপ্ৰাইজত ৰাখি দিছোঁ যেতিয়া আপোনালোকে দেখিব তেতিয়া ক'ব গতিকে আপোনালোকে তলত এছএমএছ কৰক ৰিকুৱেষ্ট কৰক বাইদেউ আপোনাৰ চিনেকেইটা ভালকৈ দেখুৱাওক ধন্যবাদ ছাৰ ধন্যবাদ ছাৰ মই আৰু মুখ্য চৰিত্ৰ কাব্যশ্ৰী একদম মেইন চৰিত্ৰ আমাৰ আজি নাটখনৰ হিৰইন আমাৰ হিৰইন পাগলী হৈ আছে মোৰ একদম সহপাঠী কাব্যশ্ৰী দত্ত আজি কি হৈছে ৰোলটো মংগীবেনৰ একদম মেইন ৰোল কৈ দিয়া মৌচুমী আৰু অনুভৱ কেনেকুৱা অনুভৱ ভাল লগা কিন্তু এইটো মোৰ প্ৰথম সেইকাৰণে অলপ ভয়ো লাগিছে আৰু মানে কি হ'ল আমি যিখন কালি যোৱাকালি হৈ গ'ল এনকাউণ্টাৰ নাটৰ একদম এটা বৰ ধুনীয়া ৰোল এটা কৰিলে ববিতা ৰোলটো তাতো বৰ ধুনীয়া অভিনয় কৰিছে একদম দৰ্শকে কৈছে আৰু আজি আগতে সম্পূৰ্ণ বিপৰীত এটা চৰিত্ৰ আৰু যাতে সকলোৱে সহায় সহযোগিতা আগবঢ়ায় সকলোৱে ভাল পায় চাব শ্বেয়াৰ কৰিব ধন্যবাদ ধন্যবাদ ৰ'বা ডাইলগ ক'ব আছে ডাইলগ তাৰমানে যিহেতু মই দেখুৱাব নোৱাৰিব পাৰোঁ ন অঁ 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 সেইটো কাৰণে তুষাৰ তুমি আজি প্ৰাচুৰ্যক তেনেকৈ ক'ব নালাগিছিল দাদাইতো তোমাৰ চৰিয়ে চাকৰি বিচাৰি অহা নাছিল তুমি কোৱাৰ বাবেহে মই দাদাক ভালকৈ জানো সি এসাঁজ খাই এসাঁজ খাবলৈ নেপালেও কেতিয়াও আনৰ ব্যক্তিগত জীৱনত এনেদৰে হস্তক্ষেপ কৰিবলৈ নাযায় অথচ এই সম্পূৰ্ণ ঘটনাটোৰ মূল বুলি দাদাৰ ওপৰত মিছাতে দুখ জাপি দিয়া হৈছে বহুত বহুত ধন্যবাদ দেখিছে ইমান ধুনীয়া সংলাপ কৈছে একদম মানে
নিশ্চয় আপোনালোকে ভাল পাব আমাৰ নতুনকে আমি সংস্কৃত পঠালে আহিছোঁ সকলোৱে বুলি আশা কৰিছোঁ নিশ্চয় সকলোৰ মৰম পাম বুলি আশা কৰিছোঁ ধন্যবাদ শুভেচ্ছা জনালোঁ সেইদিনা দেখাইছিলোঁ 6 ফুট মানুহজন আজি মংকী মেনত কি চৰিত্ৰ আজি তুষাৰ আৰু সেয়া এজন হিৰোৰ চৰিত্ৰ মানে অনুভৱ কেনেকুৱা অনুভৱটো সঁচাই বহুত ভাল লাগিছে আৰু একচুৱেলি কেৰেক্টাৰটো মানে মই পঢ়ি বহুত এনজয় কৰিছোঁ সংলাপ তোমাৰ নামটো মৌচুমী কিয় জানো আজি মই সেই গীতটো শুনিবলৈ বৰ মন গৈছোঁ যিটো গীতৰ গুণগুণনিৰ মাজেৰে এগৰাকীয়ে মাতৃয়ে ঢালি দিয়ে মাতৃত্বৰ স্নেহ খোলাত থকা নিষ্পাপ শিশুটিৰ দেহত প্লিজ গোৱা না ঠিক আছে ধন্যবাদ জনালো শুভেচ্ছা জনালো বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টো ইমানলৈকে আছিল আশা কৰিছোঁ ভিডিঅ'টো চাই নিশ্চয় আপোনালোকে ভাল পাব আৰু লাইক কমেণ্ট শ্বেয়াৰ কৰিব নতুনসকলে ছাবস্ক্ৰাইব কৰিব লগতে কাষতে থকা বেল আইকনটো অন কৰি দিব যাতে আহিব লগা নতুন নতুন ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যনবিলাক আপোনালোকে পাই থাকে পুনৰ এদিন নতুন ভিডিঅ' লৈ মই আপোনালোকৰ মাজলৈ আকৌ আহিম আজিলৈ আহিছোঁ ধন্যবাদ।